মেঘালয় সরকারে বাতিল করব লাগিব ট্যাক্সি সন্থার প্রস্তাব, অন্যথা গুৱাহাটীত সোমাবলৈ দিয়া নহব মেঘালয়ৰ টুৰিষ্ট টেক্সি। একতা আমাৰো আছে, আমাৰো ইউনিয়ন আছে, আমাৰো একতা আছে। ইয়াতে যদি বন্ধ কৰে আমিও বন্ধ কৰি দিম। হ্যাঁ, টুৰিষ্টৰ পাৰ্মিট বনাইছো। মেঘালয় চৰকাৰে যদি নিজে আমাৰ ওপৰত অত্যাচাৰ কৰে তেতিয়াহ'লে আমি কিবা ডিচিজন ল'ম, কিন্তু পিছত ল'ম, আগে তেওঁ ভুল কৰক। যোৰাবাটৰ পৰা ঘূৰাই পঠিওৱা হ'ব মেঘালয়ৰ টেক্সি। বছৰ বছৰ ধৰি মেঘালয়ৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ গুৱাহাটীৰ পৰা যায় হাজাৰ হাজাৰ পৰ্যটক। বহিৰাজ্যৰ লগতে অসমৰ পৰ্যটকসকলক লৈ যোৱা বাণিজ্যিক বাহনৰ বিৰুদ্ধে খাচী টেক্সি সন্থাই লোৱা প্ৰস্তাৱৰ বিৰুদ্ধে এতিয়া চৌদিশে সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। খাচী টেক্সি সন্থাই মেঘালয় পৰ্যটন মন্ত্ৰীলৈ প্ৰেৰণ কৰা পত্ৰখনত স্পষ্টকৈ উল্লেখ আছে, অসমৰ পৰা যোৱা পৰ্যটকে মেঘালয় ঘূৰিবলৈ ল'ব লাগিব লোকেল টেক্সি। বিশেষ এই প্ৰস্তাৱ ইতিমধ্যে মেঘালয় চৰকাৰৰ সন্মুখত ৰাখিছে মেঘালয়ৰ এটা বাহনৰ এটা সংগঠনে। সম্প্ৰতি মেঘালয় চৰকাৰৰ টেবুলত থকা এই প্ৰস্তাৱক অনুমোদন জনালে চৰকাৰৰ সৈতে আলোচনাত বহিব গুৱাহাটী টুৰিষ্ট টেক্সি সন্থা। এক হতকাৰী সিদ্ধান্ত লোৱাৰ দিশে আগবাঢ়িছে, গতিকে আপোনালোকক যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব এই সিদ্ধান্ত যদি লোৱা হয়। হয়, নিশ্চয় আমি বহুত অসুবিধাৰ সন্মুখীন হ'ম, কিয়কি আজি বহু বছৰৰ পৰা আমি ইয়াৰ পৰা পৰ্যটকসকলক আমি লৈ যাওঁ, লৈ যাই কিনে আমি শ্বিলঙত চাইট চিন কৰাওঁ, অন্য অন্য আপোনাৰ যেনেকৈ ডাউকি আছে, চেৰাপুঞ্জী আছে, মৌলিনং আছে, তো এইবোৰ ঠাইত আমি চাইট চিন কৰাই আছোঁ। তো আমাৰ কিছুমান এনেকুৱা হয়, আমাৰ বাহিৰৰ পৰা কিছুমান ভাড়া ধৰি লওক আমি পেকেজ হিচাপত আমি ৰাখি থোৱা থাকে, তো সেইবোৰ আমি গোটেইখিনি আমি দায়িত্ব লওঁ, সেই দায়িত্বখিনি লৈ কিনে আমি গোটেইখিনি মানে পৰ্যটকক ঘূৰাবৰ আমি দায়িত্বটো লওঁ। সিদ্ধান্ত বাতিল নকৰিলে গুৱাহাটীলৈ অহাৰ ক্ষেত্ৰত অনিশ্চয়তা আহি পৰিব মেঘালয়ৰ টুৰিষ্ট টেক্সিৰ। গতিকে চাই লওঁ আগন্তুক দিনত ৰিজাল্টটো কি আহে, যদি তেখেতসকলে দাবীটো উঠাই নলয় তেতিয়াহ'লে আমি আমাৰ যি আমাৰ গুৱাহাটীৰ যি আপোনাৰ মুখ্য দ্বাৰ বুলি আপোনালোকে ইয়াতে জানে যোৰাবাট হ'ল আৰু আমাৰ এই খানাপাৰা, তাত আমাৰ ড্ৰাইভাৰ সংগঠনসমূহ ইয়াত আমি একত্ৰিত হৈ আমি মেঘালয়ৰ গাড়ীও আমি অসমত প্ৰৱেশ কৰিবলৈ দিব নোৱাৰিম। ইয়াৰ উপৰি খাচী টেক্সিখন ঠাই বছৰ বছৰ ধৰি বাহনৰ পৰা লৈ অহা মাচুলৰ বিৰুদ্ধেও প্ৰতিবাদ কৰিব গুৱাহাটী টুৰিষ্ট টেক্সি সন্থাই। লক্ষণীয়ভাৱে মেঘালয়লৈ পৰ্যটক কঢ়িওৱা 35 শতকৈ অধিক বাহনৰ 24 শই হৈছে অসমকে ধৰি অন্য ৰাজ্যৰ। এনে বিতৰ্কৰ ক্ষেত্ৰত মেঘালয়ৰ পৰ্যটন মন্ত্ৰী পাল লাইংদৈ খাচী টেক্সি সন্থাৰ দাবীপত্ৰক কিমান গুৰুত্ব আৰোপ কৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিব পৰৱৰ্তী পৰিস্থিতি। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে প্ৰিয়ব্ৰত গগৈ আৰু হিৰকজ্যোতি মালাকাৰ, নিউজ 18 অসম নৰ্থ ইষ্ট।